ব্ৰেকিং নিউজৰ সৈতে জৰহা চহৰত এক লোমহৰ্ষক দুৰ্ঘটনা সংঘটিত হৈছে। তীব্ৰবেগী ডাম্পাৰে মহতিয়াই নিলে এগৰাকী বৃদ্ধাক। ঘটনাস্থলীতে কৰুণ মৃত্যু হৈছে মহিলাগৰাকীৰ। যোৰহাটৰ ঢাপকটাৰ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ ছাৰ্ভিছ ৰোডত এই দুৰ্ঘটনা। খোজকাঢ়ি গৈ থকা অৱস্থাতেই মহিলাগৰাকীক মহতিয়াই নিলে ডাম্পাৰে। ডাম্পাৰে ছিগি দিলে মহিলাগৰাকীৰ মূৰ। 500 মিটাৰ পৰ্যন্ত চোঁচৰাই নিলে ছিন্নমুণ্ড। মৃত মহিলাগৰাকীৰ নাম হৈছে ললি কলিতা। ঘটনাস্থলীতে উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে। আৰক্ষীৰ গাফিলতিৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। প্ৰায়ে দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতো নীৰৱ আৰক্ষী তথা প্ৰশাসন। পুলিচে যেতিয়া এজন সাধাৰণ লোকে হেলমেটটো নিপিন্ধে তেওঁলোকে পইচাৰ কাৰণে চালান কাটে, হয়নে? কিন্তু আজি এই মানুহগৰাকী নাইকিয়া হৈ গৈছে, সেইটো এটা কি কি কৰিব আমাৰ পৰিয়ালটো কি কৰিব? সেইটো চালান কোনে কাটিব এতিয়া? আৰু পুলিচ প্ৰশাসনে পইচাৰ কাৰণে যেন ইমান কৰে, হয়নে? আজি এই ৰাস্তাটো সেইখিনি এজন ট্ৰেফিক সদায় বহি থাকে। আমি যেতিয়াই আহোঁ গাড়ীত দুটা মানুহে যদি কেনেকৈ বেকৰটোৱে ওচৰৰ মানুহটোৱে হেলমেট পিন্ধি নাহে তেতিয়াও ধৰে, হয়নে? এতিয়াতো সেই ডাম্পাৰখনে কিমান স্পীডত আহিছে, তেতিয়াহ'লে পুলিচকেইজনে ট্ৰেফিকজনে কি কৰি আছিলে সেইটো মতে? আৰু এতিয়ালৈকে ডেড বডিটো কমচে কম 2 ঘণ্টা হৈ গ'ল। আজি 3টা এক্সিডেণ্ট হ'ল। কালি গধূলি এটা এক্সিডেণ্ট এইখিনিত হৈ গৈছে। তাৰপিছত আজি 4 দিনৰ আগত আমাৰ মানুহ এজনৰ আগত এক্সিডেণ্ট এটা হৈ গৈছে। এতিয়াও পৰ্বতীয়া গাঁও পৰি আছে মানুহজন। আৰক্ষীক ক'বলৈ কি আছে? আৰক্ষী এইখিনি 10 ৰুমত থাকে থাকেই এজন ট্ৰেফিক এজন দিছে ইয়াত, আৰু দৰকাৰ পৰিলে কেতিয়াবা গধূলি 3-4জন আৰু থাকেই। তথাপিও এইবিলাক হৈ থাকে অকল ভিৰৰ কাৰণে। তামিলনাডুৰ কল্লাকুৰিচি জিলাত এক শোকাবহ ঘটনা। বিষাক্ত সুৰা সেৱন কৰি 32 জনকৈ লোকৰ হৈছে মৃত্যু। গুৰুতৰভাৱে অসুস্থ 60 জন চিকিৎসাধীন। অসুস্থ কেইবাজনৰ অৱস্থা বৰ্তমান সংকটজনক। বিষাক্ত সুৰা বিক্ৰেতাক গ্ৰেপ্তাৰ কৰাৰ লগতে আৰক্ষীয়ে জব্দ কৰিছে 200 লিটাৰ বিষাক্ত সুৰা। এঢুকা শুভ্ৰ কোনোবাই তাত জীৱনৰ মাদকতা বিচাৰি পায়, কাৰোবাৰ বাবে সি মৃত্যু দুধৈ নামি কাঢ়িনিয়ে জীৱন। তামিলনাডুত ভয়ংকৰ সুৰাটিজিটিয়ে কাহিনীলেই 34 জনৰ প্ৰাণ। এতিয়াও চটপটাই চটপটাই মৃত্যু যন্ত্ৰণাৰে যুঁজি আছে আন 60গৰাকী সুৰাপায়ীয়ে। তামিলনাডুৰ কল্লাকুৰিচিটিত বিষাক্ত সুৰাপান কৰাৰ পৰিণতি হিচাপে ঘটিলেই মৰ্মান্তিক ঘটনাটো। অবৈধ পেকেট সুৰাপান কৰাৰ ফলতে 1.5 কোটিৰো অধিক লোকে অকালতে জীৱন হেৰুৱালে। ইফালে তামিলনাডুৰ মুখ্যমন্ত্ৰীয়ে এই ঘটনাৰ CBI তদন্তৰ নিৰ্দেশ দিয়াৰ পিছতেই ৰাজ্যখনত অবৈধ সুৰাৰ বিৰুদ্ধে আৰক্ষী আৰু আবকাৰীয়ে চলাইছে জোৰদাৰ অভিযান। এই পৰ্যন্ত বহু অবৈধ সুৰাৰ ব্যৱসায়ীক আটক কৰাৰ লগতে 100 লিটাৰ অবৈধ সুৰা জব্দ কৰা হৈছে। শুকুৰবাৰে এই মৰ্মান্তিক ঘটনাক লৈ মাদ্ৰাছা হাইকোৰ্টে শুনানি গ্ৰহণ কৰিব। আনহাতে এই ট্ৰেজিক ঘটনাৰ পিছতেই তামিলনাডু চৰকাৰে কুল্লাকুৰিচি জিলাৰ উপায়ুক্ত শ্ৰৱণ কুমাৰ যথাৱথক বদলি কৰাৰ লগতে কুল্লাকুৰিচিৰ সমগ্ৰ জিলা নিষেধাজ্ঞা বলবৎ শাখা PEWK ধৰি আন 9জন আৰক্ষী জোৱানসহ আৰক্ষী অধীক্ষক সময় সিং মীনাক নিলম্বিত কৰিছে। অবৈধ বিষাক্ত সুৰাপান কৰা শতাধিক লোকে এতিয়াও হাস্পতালত চিকিৎসাধীন হৈ আছে। অতি জৰুৰীকালীনভাৱে বিষাক্ত সুৰাপান কৰাসকলৰ চিকিৎসা প্ৰদান কৰাৰ লগতে পৰ্যাপ্ত পেছাদাৰী চিকিৎসাকৰ্মীক নিয়োজিত কৰা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। নেট আৰু নীটৰ বিসংগতিক লৈ তোলপাৰ হৈ আছে সমগ্ৰ দেশ। নেট নীটৰ কেলেংকাৰীক লৈ এই মুহূৰ্তত কেন্দ্ৰীয় শিক্ষামন্ত্ৰীয়ে পোনপটীয়াভাৱে লৈ গৈছো। किसी भी तरह की अफवाह फैलाने का कोशिश ना किया जाए या सारे चीजों को राजनीतिक दृष्टि से देखा ना जाए। मित्रों, फिर अंत में मैं आपकी सहयोग चाहता हूं। देश की लाखों विद्यार्थियों की जो ग्रामीण गरीब मेधावी विद्यार्थी नीट की परीक्षा में अच्छे नंबर के साथ अच्छे रैंक में खड़े हैं, आइसोलेटेड घटना के लिए उनकी कैरियर को होस्टेज में ना रखा जाए। मैं फिर आश्वस्त करता हूं, सरकार किसी भी गुनहगार को किसी भी सुधार के लिए हम तैयार है। किसी भी गुनहगार को हम छोड़ेंगे नहीं। कड़ी से कड़ी कार्रवाई होगी। कार्रवाई के लिए सारे पुख्ता प्रमाण तथ्य एक लीगल एंड लॉजिकल एंड की एक वरीयता रहती है, आवश्यकता रहती है। इस पे सरकार गंभीरता से सारा विषयों को लिया है।
मैं आप सभी का सहयोग कामना करता हूं। थैंक यू सर। हम कुछ क्वेश्चंस लेंगे, यहाँ लेफ्ट से शुरू करते हैं। नंबर 10, आप अपना नाम और ऑर्गेनाइजेशन प्लीज बताएं, तब शुरू करें। सर, रितिका फ्रॉम द इंडियन एक्सप्रेस। आपने कहा हाई लेवल कमिटी बनाई गई है, कैन यू टेल अस हु इज हेडिंग द कंपोजिशन ऑफ दिस? थोड़ा माइक को आगे करो। सर, रितिका फ्रॉम द इंडियन एक्सप्रेस। आपने कहा एक हाई लेवल कमिटी बनाई गई है, कैन यू टेल अस अबाउट द कंपोजिशन ऑफ द कमिटी? एंड माय सेकंड क्वेश्चन सर, कि आपने कल यूजीसी नेट इस सस्पिशन पे कैंसिल किया कि शायद उस एग्जाम की इंटेग्रिटी कॉम्प्रोमाइज हो गई हो। The initial or rather the preliminary inquiry of Bihar police shows that one candidate has confessed ki mujhe ek raat pehle paper mila, maine solve kiya aur jawab rate gaye. So would you just based on that suspicion or indication also want, you know, cancel UGC, sorry, NEET, UG? Dekhiye, do prashn aapne rakhe hain. Ek to main aapko aashwast karta hu, samaj jeevan ke aaj ke dino mein Bharat ki jo विश्वसनीयता बनी है उसको बरकरार रखने के लिए समाज जीवन के एक्सपर्ट्स को इन्वॉल्व करते हुए टेक्नोक्रेट्स, साइंटिस्ट, एजुकेशन एडमिनिस्ट्रेटर, एकेडमिशियंस, साइकोलॉजिस्ट, इस सभी प्रकार की बैकग्राउंड की लोगों को इकट्ठा करते हुए एक सरकार इफेक्टिव कमिटी बनाएगी। उनकी कमिटी की रिकमेंडेशन से एनटीए को सुधारा जाएगा, नया रूप दिया जाएगा। जल्दी ही हम उस कमिटी को नोटिफाई करेंगे। आपने नेट यूजीसी के बारे में कहा, कोई टेंटेटिव नहीं था। कल मैं जब हमारी यूजीसी चेयरमैन को गृह विभाग की होम मिनिस्ट्री की I4C एजेंसी जो विशेष करके साइबर क्राइम को ट्रैकिंग करने के लिए बनी है, उन्होंने 3 बजे एक जानकारी दी कि इस प्रकार की डार्क नेट में क्वेश्चन आ गया है। उस क्वेश्चन को हमने एनटीए की जो ओरिजिनल क्वेश्चन था उसके साथ टैली करवाया। जब हम स्पष्ट हो गए कि वो डार्क नेट में जो क्वेश्चन है वो यूजीसी नेट की ओरिजिनल क्वेश्चन के साथ मिलता है, तत्क्षणात हम लोगों ने निर्णय किया इसके ऊपर एक उच्च स्तरीय अनुसंधान और सीबीआई इंक्वायरी हो। क्योंकि इन दिनों में टेलीग्राम पे ये न्यूज आता है, ये क्वेश्चन आता है, टेलीग्राम की जो चरित्र है उसको एक उच्च स्तरीय अनुसंधान के बिना उसकी ट्रैकिंग करना अपने आप में एक चुनौती है, आप उसके बारे में जानते हैं। हमने तत्क्षणात निर्णय किया कि इस परीक्षा कंप्रोमाइज हुई है, उसको स्थगित किया जाए। और जल्द ही हमने उसी में भी कहा है कि जल्दी हम नया तिथि के साथ आएंगे परीक्षा करने के लिए। जहां रहा नीट की सवाल है, नीट में मैं उसको कोई अच्छी बात नहीं मानता हूं, लेकिन मैं फिर विनम्रता से कहना चाहूंगा, जो लाखों मेधावी विद्यार्थी बहुत मेहनत से उस परीक्षा को उत्तीर्ण हुए हैं, उनकी भी हितों को हमें ध्यान देना है। राज्य नवेम्बर अनुषित हम पंचायत निर्वाचन। পঞ্চায়েত নির্বাচনের পূর্বে এতিয়া পঞ্চায়েত পুনৰ নির্ধারণৰ প্রসঙ্গ উত্থাপন হৈছে। কেনেকুৱা হব পঞ্চায়েতৰ পুনৰ নির্ধারণৰ আধাৰ, কি গোপন নীতি হব বিজেপিৰ? নৱেম্বৰত ৰাজ্যত পঞ্চায়েত নির্বাচন, 30 আগষ্টৰ ভিতৰত হব পঞ্চায়েত পুনৰ নির্ধারণ, 15 ছেপ্টেম্বৰৰ ভিতৰত ব্লকসমূহৰ পুনৰ নির্ধারণ। কেনেকুৱা হব পঞ্চায়েত পুনৰ নিৰ্ধাৰণৰ আধাৰ, কি গোপন নীতি বিজেপিৰ? নৱেম্বৰত অনুষ্ঠিত হব ৰাজ্যত পঞ্চায়েত নিৰ্বাচন,
কিছুদিন পূৰ্বে জনতা ভৱনত অনুষ্ঠিত হোৱা কেবিনেট বৈঠকত গ্ৰহণ কৰা হৈছে এই সিদ্ধান্ত। ৰাজ্যত পঞ্চায়ত নিৰ্বাচন নৱেম্বৰ মাহত পাতিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছো। ছেপ্টেম্বৰ মাহৰ ভিতৰত সম্পন্ন হ'ব পঞ্চায়ত আৰু ব্লক সীমাৰ পুনৰ নিৰ্ধাৰণ। এটা ব্লকৰ ভিতৰত থাকিব 17টা গাঁও পঞ্চায়ত। কেবিনেটত লোৱা এই সিদ্ধান্ত বুধবাৰে সংবাদমেলযোগে প্ৰকাশ কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেটুৱে। আমাৰ এটা কৰিবলগীয়া কাম আছে, সেই কৰিবলগীয়া কামটো হ'ল ডিলিমিটেশ্যন। যিহেতু বিধানসভা লোকসভা সমষ্টিবিলাকৰ ডিলিমিটেশ্যন হৈ গৈছে, এতেকে এতিয়া গাঁও পঞ্চায়ত আৰু ব্লকসমূহৰো এটা ডিলিমিটেশ্যন পুনৰ গঠন কৰাৰ প্ৰক্ৰিয়াৰ সম্পৰ্কে আজি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰে। পিছে পঞ্চায়ত নিৰ্ধাৰণৰ পিছত কেনেধৰণৰ হ'ব এইবাৰৰ পঞ্চায়ত নিৰ্বাচন, কি থাকিব বিজেপিৰ পঞ্চায়ত দখলৰ নিখুঁত নীতি, তাৰো গোপন কৌশল আঠ মাহ আগতে প্ৰস্তুত কৰিছে বিজেপিয়ে। উল্লেখ্য যে অসম বিধানসভাৰ বিগত বৰ্ষাকালীন অধিৱেশনতে বিজেপিয়ে পৰিকল্পনা হাতত লৈছিল পঞ্চায়ত সংশোধনী আইন 2023ৰ জৰিয়তে। এই আইন অনুসৰি জনসংখ্যা অনুসৰি তিনিটা কেটেগৰীত গঠন হ'ব গাঁও পঞ্চায়ত। কেটেগৰী এ, জনসংখ্যা 10,200ৰ পৰা 13,800। কেটেগৰী বি, জনসংখ্যা 8,500ৰ পৰা 11,500। কেটেগৰী চি, জনসংখ্যা 6,000ৰ পৰা 9,200। পঞ্চায়ত সংশোধনী আইনৰ এই দফাৰ সহযোগ গ্ৰহণ কৰি কেবিনেট উপসমিতিয়ে প্ৰস্তুত কৰিব পাৰে বিশেষ কৌশল। লোকসভা বিধানসভাৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ দৰে বিজেপিয়ে দলীয় শক্তি থকা এলেকাত গঠন কৰিব চি কেটেগৰীৰ গাঁও পঞ্চায়ত। ইয়াৰ বিপৰীতে বিৰোধীৰ প্ৰভাৱ থকা এলেকা, বিশেষকৈ সংখ্যালঘুৰ এলেকাত গঠন কৰিব এ কেটেগৰীৰ গাঁও পঞ্চায়ত, যাতে বৃদ্ধি হয় বিজেপিৰ প্ৰভাৱিত এলেকাত গাঁও পঞ্চায়ত, সমান্তৰালভাৱে হ্ৰাস কৰিব পাৰি বিৰোধীৰ শক্তি। মূল লক্ষ্য সংখ্যা বৃদ্ধিৰে পঞ্চায়ত দখল। উল্লেখ্য ইতিমধ্যে লোকসভা বিধানসভাৰ সমষ্টি পুনৰ নিৰ্ধাৰণো কৰা হৈছিল বিজেপিৰ সুবিধা অনুযায়ী। তাৰ প্ৰভাৱ দেখা গ'ল সদ্যসমাপ্ত লোকসভা নিৰ্বাচনত। কংগ্ৰেছতকৈ ভোটৰ হাৰ কম হলেও পূৰ্বে মুখ্যমন্ত্ৰীৰ দাবী কৰা ধৰণে লোকসভা নিৰ্বাচনত এশৰ কাষ চাপিল বিজেপিৰ বিধানসভাৰ সমষ্টি দখলৰ সংখ্যা। মুঠতে পঞ্চায়ত দখলৰ ক্ষেত্ৰতো যে বিজেপিয়ে পুনৰ সীমা নিৰ্ধাৰণৰ জৰিয়তে পঞ্চায়ত দখলৰ কাম আগতীয়াকৈ সহজ কৰি থ'ব, সেয়া স্বাভাৱিক। পিছে বিজেপিৰ এই কৌশল কিমান সফল হয় সেয়া সময়তহে স্পষ্ট হ'ব। হীৰকজ্যোতি মালাকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।